নমস্কাৰ জুন্টি ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ নগাঁও জিলাৰ আমচৈত। এই আমচৈ গাঁৱতে এজন যুৱকে এখন গাহৰি ফাৰ্ম আৰম্ভ কৰিছে আৰু এই ফাৰ্মখন কিমান বছৰ হ'ল তেওঁ আৰম্ভ কৰা, কি প্ৰজাতিৰ গাহৰি আছে এই ফাৰ্মখনত, সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। যদি আপোনালোকে এতিয়াও ভিডিঅ'টো লাইক কৰা নাই তেনেহ'লে লাইক এটা কৰিব আৰু নতুনকৈ যদি আমাৰ চেনেলত আহিছে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আহক আমি ফাৰ্মাৰজনৰ সৈতে চিনা পৰিচয় হ'ম। নমস্কাৰ। নমস্কাৰ। জুন্টি ব্লগছলৈ তোমাক স্বাগতম জনাইছোঁ। তোমাৰ ফাৰ্মখন খোলা কিমান বছৰ হ'ল? মোৰ বছৰ হ'ল একচুৱেলি, মই নতুনকৈ আৰম্ভ কৰিছোঁ। আজি 2 মাহ হৈছে ফাৰ্মটো। মাত্ৰ 2 মাহ? হয়, মাত্ৰ 2 মাহ। 2 মাহততো বহুতখিনি অভিজ্ঞতা হোৱা নাই চাগে? নাই হোৱা। তাৰ মাজতে তথাপিতো এখন ফাৰ্ম এখন যে এনেকৈ খুলিবলৈ চেষ্টা কৰিছা, এই ফাৰ্মখন কিয় খুলিবলগীয়া হ'ল? কিয় মানে দেখিলোঁ, আজিকালি দেখিছে মানে আপোনাৰ কাম বুলি ক'বলৈ কি কাম আছে? হয়, ফাৰ্ম কৰক। ফাৰ্ম নহ'লে আপোনাৰ চাকৰিটো আজিকালি খুব পোৱাই নাযায়। আপোনাৰ চাকৰি ওলাই এটা, তাৰ অপজিট 10,000 5,000 মানে এপ্লাই কৰা হেৰি থাকে, মানুহ থাকে, ল'ৰা ছোৱালী থাকে। তো সেইটো কাৰণেতো চাকৰিটো খুব মানে পোৱাটো খুব কমেই আশা চান্স থাকে। তো দেখিলোঁ ফাৰ্মতে বহুত মোৰ লগৰো আছে, মোৰ লগৰো ফাৰ্ম আছে। তো দেখিছোঁ তেহেঁতৰ ফাৰ্মে থ্ৰুদি মানে বহুত আপোনাৰ ভাল হেৰি সুবিধা হৈছে। তো ফাৰ্মত মানে গাহৰি পুহিছে, পোৱালি দিছে। তো এটা বছৰ 2 পৰা 3 লাখ মানে উপাৰ্জন হৈছে। তো দেখিলোঁ মোক কৈছে, মই ভাবিলোঁ মই কৰোঁ, চাওঁ কি হয়। তো সেইটো কাৰণে মানে মই কৰিলোঁ। মানে একচুৱেলি মোৰ বিজনেছ বেলেগ আছে। ফাৰ্ম নোখোলা আগত হয়, কি কৰিছিলা? ফাৰ্ম নোহোৱাত আমাৰ এনে ফিচাৰী আছিল, মাছৰ ফিচাৰী আছিল। তাত এনে মাছ পুহিছিলোঁ। আপোনাৰ তাতো মাছ চন্দা এইবোৰ পোহা হৈছিল আৰু নিজৰ মাছৰ দোকানো আছে। তো এতিয়াও আছে, এতিয়া বৰ্তমান আছে। কিন্তু আমি মানে দুজনে মানে ফাৰ্মত মেইনটেনেঞ্চটো কৰোঁ। মাছৰ ব্যৱসায় কৰি থকা পাছতো এই ফাৰ্মখনত আজি 2 মাহ হৈছে। কেনেকুৱা এটা অনুভৱ হৈছে বাৰু ফাৰ্মখনৰ ওপৰত? ভাল হৈছে আপোনাৰ, মানে ভাল লাগিছে। মানে ভাল বুলি ক'বলৈ যেতিয়া গাহৰিবোৰ দানা দিব আহোঁ, মানে আপোনাৰ দেখা পালে মানে কিয় ভাল লাগে, মানে আপোনাৰ গাহৰিবিলাক গাত উঠিব বিচাৰে। প্লাছ ৰিজাল্টো আপোনাৰ আহিছে 2 মাহত মিনিমাম এটা গাহৰি 7 কেজি 8 কেজিকৈ মানে ডাঙৰ হোৱা পাইছোঁ। আনতকৈ মানে গাহৰিবোৰ ডাঙৰ হৈছে। কি প্ৰজাতিৰ গাহৰি আছে বৰ্তমান? আপোনাৰ ইয়েকশ্বায়াৰ আছে 2টা, এটা মেল এটা ফিমেল। তাৰপিছত আৰু আপোনাৰ লোকেল ক্ৰছ 6টা আছে। লোকেল ক্ৰছ 6টা? হয়। টোটেল 8টা আছে। 8টা। আচ্ছা, এই 8টা গাহৰি প্ৰথম মাহতেই অনা গৈছে? হয়, গোটেইকেইটা আগা পিছাকৈ এটা মাহতে আনিছোঁ। পাছাকৈ। আচ্ছা, কিমান টকা দি অনা হৈছিলে? আপোনাৰ ইয়েকশ্বায়াৰ যিটো 2টা আনিছোঁ 14,000 টকা দি। মতাটো মেলটো আনিছোঁ আপোনাৰ 7,500, মাইকীটো আনিছোঁ 6,500 14,000। বাকী 2টা আনিছোঁ 11,000, বাকী 2টা আনিছোঁ 12,000। তো এনেকুৱা ধৰক আনিছোঁ আৰু। আচ্ছা, এই গাহৰিকেইটাক কি দানা খোৱা যায়? দানা আমি বিশেষকৈ কিনা দানাও দিওঁ, তাৰ লগত ঘৰুৱা দানা মিক্সো কৰি দিওঁ। কিনা দানা আৰু মিক্স মানে না কৰোঁ। আচ্ছা, 2 মাহৰ আগত যিটো পজিশ্যন আছিলে, বৰ্তমান আজি তাৰিখত মানে গাহৰিকেইটা কেনেকুৱা ধৰণৰ এটা গঠনমূলক হৈ আহিছে? গঠন বুলি ক'বলৈ ছাপ'জ ধৰক 2 মাহ আগত যিজনী গাহৰি 15 কেজি আছে, সেইটো গাহৰিত আপোনাৰ 24 কেজি 23 কেজিলৈকে মানে হৈছে। এতিয়া হৈছে নে? হয়। সেইকেইটা ইয়কশ্বায়াৰটোত হৈছে নে বাকী? নাই, বাকী আমাৰ নৰ্মেল যিটো লোকেল ক্ৰছ সেইটোৱে হৈছে। আৰু ইয়েকশ্বায়াৰো ডাঙৰ হৈছে। ইয়েকশ্বায়াৰ যিটো আনিছিলোঁ আপোনাৰ 25 কেজিমান, সেইটো এতিয়া 30 কেজিমান হৈছে। ফাৰ্মখনত কেইটামান কেবিন আছে? আপোনাৰ কেবিন 5টা আছে।
কেবিন 5টা আছে 5টা আছে এটা কেবিনত কেইটামানকৈ ৰাখিব পৰা যায় বৰ্তমান এটা কেবিনত গাহৰি 2টাকৈ ৰাখিব পাৰি কেবিন আছে আপোনাৰ 10x12কে এটা কেবিন 10x12 10x12কে আছে তো 5টা কেবিন মানে 5টা কেবিন বনোৱা 5টা কেবিন বনোৱা হৈছে এই 5টা কেবিন বনাওঁতে সৰ্বমুঠ কিমান টকা খৰচা হৈছিলে সৰ্বমুঠ আপোনাৰ 5টা মুঠ কমপ্লিট হওঁতে আপোনাৰ 1,25,000 টকাত ক্লিয়াৰ হৈছে 1,25,000 টকাত আচ্ছা এই পইচাটো ক'ৰপৰা সংগ্ৰহ কৰিছে নিজৰ পকেটৰ ধনৰ পৰা নে চৰকাৰৰ ফালৰ পৰা কিবা অনুদান পাইছা নেকি চৰকাৰৰ পৰা একচুৱেলি একো পোৱা নাই চব নিজৰে মানে চব নিজৰে আচ্ছা চৰকাৰৰ লগত কিবা যোগাযোগ তেনেকুৱা একচুৱেলি এনেকুৱা নাই তথাপিও মানে গাহৰি ফাৰ্মৰ কাৰণে এপ্লাই কৰি থৈছিলোঁ আগত কিন্তু এতিয়ালৈকে একো মানে ৰিজাল্ট অহা নাই গাহৰিকেইটাক নিজে পইচা কালেকশ্যন কৰি তো মানে ফাৰ্মটো বনালোঁ আচ্ছা গাহৰি ফাৰ্মৰ ওপৰত অভিজ্ঞতা মানে কিবা ট্ৰেইনিং মাৰা কিবা আছিল নেকি বাৰু ট্ৰেইনিং বুলি এনেকুৱা নাই 15 দিনৰ এটা কোৰ্চ আছিল কৰা ক'ত কৰিছিলা নগাঁৱত কৰিছিলোঁ কেনেকৈ দানা দিব লাগে কেনেকৈ ৰাখিব লাগে কি মেডিচিন দিব লাগে তাৰপিছত অভিজ্ঞতা আৰু মোৰ লগৰবোৰ ফাৰ্মত তেহেঁতে কি দানা দিয়ে কিমান টাইমত দিয়ে কি খুৱায় তো তেহেঁতৰো চাইছোঁ এনেকৈ মানে মিক্স আচ্ছা গাহৰি ফাৰ্মখনত বৰ্তমান যিটো গাহৰি মদ আৰু মলটো এইটো কোনফালে কি হয় এই পিছচাইডে আপোনাৰ ড্ৰেইন বনোৱা আছে হয় এবাৰ দেখাই দিব পাৰিম আমি দেখাব ড্ৰেইনটো এইটো ড্ৰেইন না হয় এই ফিনি পৰা আহক এইফালে এই মল মুঠটো আপোনাৰ ড্ৰেইনত আহে ড্ৰেইনত চিধা এইটো পাইপ এটা আছে আপোনাৰ চিধা পাইপ আছে না হয় লাষ্টত পাইপ আছে এইটো ড্ৰেইনত এটা পাইপ লগাই দিছে এইটো মানে মাটি তলেদি গৈছে গৈ পেলাই ক'ত পৰিছেগৈ এইটো তেওঁ নিজে দেখাই দিব মই গৈছোঁ আপোনালোকক দেখাই দিছোঁ জুৰি আছে নেকি বাৰু ইয়াত হয় এইটোৱে হৈছে পাইপটো মই আপোনালোকক দেখাইছোঁ এইটো পাইপটো এইটো ড্ৰেইনটো কিনাই দি আহিছে আহি তলেদি আহিছে আহি এইফালেদি আহি এইটো এটা মানে জুৰি গৈছে এইটো জুইটো ক'ৰ পৰা আহিছে এইটো একচুৱেলি আমাৰ এই ওচৰতে পাহাৰ আছে পাহাৰৰ পৰা বৈ আহিছে এইটো জুইটো মানে এই জুইটোতে এইটো মানে ফাৰ্মৰ গোটেই মল আৰু মটটো ইয়াতে পৰে ন ইয়াত পৰিলে আগতে মাছে খায় মাছ এইটো তুমি নিজে এৰি দিছানে নাই নিজে একচুৱেলি পাহাৰীয়া মাছ ইমান ধুনীয়াকৈ সুন্দৰকৈ সজাই পৰা ৰাখিছে এখন ফাৰ্ম লগতে ড্ৰেইনটো মই দেখা পাইছোঁ ড্ৰেইনটো কিনাই দি গৈছে এখন জুইত পৰিছেগৈ এইটো পাহাৰৰ পৰা আহি থকা যে এটা জুৰি তাত পৰিছেগৈ এইটো ইমান এটা সুন্দৰ প্ৰতিভা কেনেকৈ তুমি ক'ত দেখা পাইছিলা বা নিজে এইটো আইটেম কৰিছা নে আনৰ পৰা তুমি এইটো অভিজ্ঞতা লৈ গৈছিলা নাই দেখিছিলোঁ ধৰক কিছুমানৰ ফাৰ্মত কি হয় পিছৰ বোলে জুৰি খান্দিছে তাৰ উপৰি আপোনাৰ মল মূত্ৰ পেলোৱাবলৈ জেগাটো মানে খুব তেনেকুৱা প্ৰব্লেম মানে পুখুৰী নিচিনা গাঁত খান্দিকে তাতে পেলায় তো আমাৰ ইয়াত জুৰি সুবিধা আছে তাত ভাবিলোঁ অলপ খান্দি দিওঁ তো আণ্ডাৰগ্ৰাউণ্ড কৰি দিছোঁ পাইপ লগাই দিছোঁ তো আমাৰ কাৰণে মানে কি হয় মল মূত্ৰটো ডাইৰেক্ট মানে চিধা জুইত যাই পৰে আচ্ছা এই ফাৰ্মখন যে ইয়াত যে খোলা হৈছে গাঁৱৰ ফালৰ পৰা সমাজৰ ফালৰ পৰা কিবা অভিযোগ আহিছে নেকি নাই একচুৱেলি একো অভিযোগ নাই আমাৰ গাঁৱতো মানে কোনোবা ঘৰত 2টা এটাকৈ তেহেঁতেও গাহৰি পোহে প্ৰত্যেকৰ ঘৰত 2টা এটাকৈ গাহৰি পোহে গাহৰিকেইটাক বৰ্তমান কি দানা খোৱা হয় বৰ্তমান আপোনাৰ লোকেল যিটো ছটা আছে তেহেঁতক গৰ্ডেছৰ গ্ৰোৱাৰটো দিওঁ তাৰ উপৰি মানে কিনা জুগুলি কচু তাৰপিছত গুড়া শুকান মাছ এনেকুৱা কৰি আপোনাৰ মানে মিক্স কৰি মানে একেলগে আপোনাৰ মানে লোকেল আৰু কিনাত ন অলপকৈ দি দিওঁ 3 টাইম ধৰক 3টা মিক্স কৰি হয় টোটেল 5টা ধৰক মিক্স কৰা হয় আৰু যিটো আমাৰ পেলনীয়া আহাৰ পাতিবিলাকত সেইটো দিয়া নাই মানে কিয় সেইটো দিলে কি হয় একচুৱেলি কৃষকসকলে দিয়া দেখিছোঁ সেইবিলাক খোৱালে ক্ষতিদায়ক হয় নেকি বাৰু ক্ষতিদায়ক মানে এনেকুৱা নহয় কেতিয়াবা মানে আপোনাৰ হয় ধৰি লওক বজাৰত বোলে গাহৰি এটা ওলাইছে বোলে বেমাৰ লগা বা কিবা তো সেইটো খালে আপুনি তো সেইটো ৱেষ্টটো যদি আপোনাৰ সেইটো ভাত যদি দিলে তো মিক্স হয় তো মানে গাহৰিবিলাক আপোনাৰ বেমাৰ পাব সেইটো কাৰণে মানে আমি নিদিওঁ মানে যিটো মানে পুৰা ফ্ৰেছ মানে কচুৰ পৰা ধৰি কচু জুগুলি গুড়া শুকান মাছ কিনা দানা এনেকৈ একেলগে মিক্স কৰি মানে তোমাৰ পইচাটো দিলে ভাল হয় পইচা মানে আপোনাৰ মোৰ একচুৱেলি গাঁও হ'ল আমচৈ হয় জিলা নগাঁও আপোনাৰ আমচৈ পুৰণি আমচৈ আৰু পুৰণি আমচৈ বুলি ক'লে মানে চিনি পোৱা যায় ভৱিষ্যত তোমাৰ উজ্জ্বল কামনা কৰি আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় আসন